Hello viewers, Nitul Goi channel to আপোনালোকক পুনৰবাৰ মই স্বাগতম জনাইছো। আজি মই হে একে ল্যাপটপ লৈ আহিছো এটা HP ল্যাপটপ যোনটো ইয়াত 15.6 LCD 1TB হাৰ্ড ডিস্ক 4GB RAM আৰু AMD S প্ৰচেছৰ লাগি আছে। যোনটো আপোনালোকৰ HP বাজেট ল্যাপটপ বুলি ক'ব পাৰি। ইয়াৰ মডেল নম্বৰ হৈছে 15BW098AU। মডেলটো নাম্বাৰটো অলপ দীঘলীয়া হয়। খুব ধুনীয়া ল্যাপটপ আপোনালোকে অনলাইনতো কিনিব পাৰিব আৰু অফলাইনতো কিনিব পাৰিব। অফলাইনত কিমান দাম, অনলাইনত কিমান দাম মই গোটেইখিনি ডেসক্ৰিপচনত লিখি দিম আৰু লিংক দিম। আহকচোন এতিয়া আমি এই ভিডিঅ'টো আনবক্সিং কৰোঁ, কি কেনেকুৱা আছে ভিতৰত চাওঁ, লগত কি আহিছে নাহিছে এইবোৰ গোটেইখিনি কথা আমি চালি যাই চাওঁ। আনবক্সিং কৰাৰ আগতে মোৰ ভিডিঅ'বোৰ লাইক কৰিব আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব নাপাহৰিব। ছাবস্ক্ৰাইব কৰি থ'ব যাতে মোৰ ভিডিঅ'বোৰ আপলোড দিয়াৰ লগে লগে আপোনাৰ একাউণ্টত সোনকালে নটিফিকেশ্যনত আহি যায়। এইকাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব মোৰ চেনেলটো। আহক এতিয়া আমি আনবক্সিং কৰোঁ। हाँ फ्रेंड्स এতিয়া আমি এটা ল্যাপটপটো আনবক্সিং কৰোঁ। মই ল্যাপটপটো প্ৰথমতে মই আপোনালোকক MRP দেখাওঁ। MRP লিখা আছে 24,000 টকা আৰু আপোনাৰ সব মডেল নম্বৰ এটো ইয়াত লিখা আছে 15BW098AU তে মডেল নম্বৰ আৰু বিশেষ একো নাই ইয়াত পেকেটটোত লিখা। ইপিনে অলপ কি কনফিগাৰেশ্যন কি আছে লিখা আছে। HP laptop 15BW098AU AMD dual core processor লাগি আছে, E2 processor লাগি আছে আৰু আপোনাৰ 1TB হাৰ্ড ডিস্ক আৰু আপোনাৰ DDR4GB RAM লাগি আছে আপোনাৰ আৰু DVD ৰাইটাৰ ফ্ৰী। এটো উইন্ডোজৰ লগত অহা নাই, ডজৰ লগত আহিছে। 15.6 LED ব্লুটুথ ৱাইফাই এনেকৈ আছে বুলি লিখা আছে। মই আপোনাক অলপ এতিয়া খুলি মেলি দেখাওঁ কি আছে। তাৰ আগতে মই বেগ এটো দেখাওঁ আপোনাক। এটো HP ল্যাপটপৰ বেগ লগতে দিয়ে। ইয়াৰ ল্যাপটপৰ লগত হৰে বেগ আৰু চাৰ্জাৰ দিয়ে আৰু ল্যাপটপটো আৰু বেলেগ একো নিদিয়ে। এসএস ইমান একো নিদিয়ে আৰু অনলাইনত কিনিলে আপুনি কেতিয়াবা বেগ নিদিয়ে আৰু DVD ৰাইটাৰ নাথাকে। হেতু সদায় আপোনালোকে অনলাইন পাৰচেজ কৰোঁতে চাই ল'ব। মই বেগটোকে এবাৰ দেখাওঁ এতিয়া। তাৰপিছত এই HP ল্যাপটপে ইয়াত লোগো এইটো ষ্টিকাৰ লাগি আছে আৰু এপিনে এটা পকেট দিছে, এপিনে এটা পকেট দিছে আৰু মেইন ল্যাপটপ পকেট এইটো। বিশেষ একো নাই HP ল্যাপটপ বেগ চাবলগীয়া। মই আনকেইটা ল্যাপটপ আনবক্সিং HP ল্যাপটপ আনবক্সিং কৰোঁতো তাতো দিয়া আছে। মই এইটো নাভাবোঁ যে ইমানকৈ দেখাবলগীয়া আপোনালোকে জানেই এইবোৰ। এতিয়া আমি ল্যাপটপটো আনবক্সিং কৰোঁ। এতিয়া মই প্ৰথমতে আনবক্সিং কৰিবৰ কাৰণে এইটো খুলি লওঁ। আপোনালোকে দেখিছে ধুনীয়াকৈ থাৰ্মোকলত দিয়ে এইটো। এতিয়া গোটেইটো মই খুলিলোঁ। খোলাৰ পিছত চাৰ্জাৰ এডাপ্টাৰ ল্যাপটপ আৰু আপোনাৰ ডকুমেণ্ট কিছুমান দিছে। এইখন ডকুমেণ্ট ইমান চাবলগীয়া কোনো কথা নাই, আপোনাৰ মেনুৱেল হয় আচলতে। ইমান চাবলগীয়া কোনো কথা নাই কাৰণ কেলৈ এইবোৰ কেনেকৈ অন কৰিব লাগে, কেনেকৈ প্লাগ ইন কৰিব লাগে, চাৰ্জাৰ কেনেকৈ লগাব লাগে এইটো বিষয়ে ইমান দিয়া আছে। ইমান চাবলগীয়া দৰকাৰ নাই কাৰণ কেলৈ এইখিনি কথা গোটেই চব প্ৰায়বোৰ মানুহে জানেই। মই ছাইডতে ৰাখিছোঁ। এইটো হ'ল এডাপ্টাৰ, HP এডাপ্টাৰ অৰিজিনেল এডাপ্টাৰ লগত দিছে। তাৰপিছত এইডাল হ'ল পাৱাৰ কেবল। এইটো ছাইডটো আপুনি এডাপ্টাৰত লগাব লাগিব আৰু এইটো কাৰেণ্টত। আৰু ইয়াত আপোনাৰ চব পাতলা পিন দিছে। HP আজিকালি প্ৰায়বোৰ ল্যাপটপতে অলপ পাতলা পিন ইউজ কৰে। আগতে অলপ ডাঙৰ যোনটো শকত আছিলে চাৰ্জাৰ সেইটো ইউজ কৰিছিলে, কিন্তু আজিকালি চবতে পাতলা পিন ইউজ কৰে। এতিয়া মেইন ল্যাপটপটো চাওঁ আহক। ধুনীয়া থাৰ্মোকলৰে পেকিং কৰি দিয়ে। এইটো HP ল্যাপটপ আপোনাৰ ধুনীয়া ব্লেক কালাৰ ল্যাপটপটো হয়। ওজনো বৰ বেছি নাই, 2 কেজিমান হ'ব ওজন আৰু কিন্তু এইটো স্লিমেই হয়, বহুত স্লিম আৰু DVD ৰাইটাৰ লগত আহিছে। মই চাৰিওপিনে আপোনাক দেখাব ট্ৰাই কৰিছোঁ। এইটো হ'ল মাইক্ৰ SD স্লট যোনটো মেমৰি কাৰ্ড সোমাব পাৰিব। এইপিনে আছে USB পোৰ্ট এটা দিছে আপোনাৰ ৰাইট চাইডে এটা USB পোৰ্ট আৰু এইটো DVD ৰাইটাৰ। হয়, এইটো DVD ৰাইটাৰ আৰু আপোনাৰ এইটো ল্যাপটপ লক কৰিবৰ কাৰণে দিছে। আৰু পিছপিনে চাওক ইমান বৰ বেছি শকত নহয় ল্যাপটপটো, কিন্তু স্লিমেই হয় আৰু এইপিনে মেইন গোটেইখিনি বস্তুৱে এইপিনে দিয়া আছে। আপোনাৰ ইয়াত USB দুটা দিছে, USB পইণ্ট দুটা দিছে আৰু HDMI পৰ্ট, লেন পৰ্ট আৰু ফেনৰ গ্ৰিল আৰু এইটো চাৰ্জিং পৰ্ট। মানে HP ল্যাপটপত কি হয় তিনিটা USB পৰ্ট দিয়ে, কিন্তু লেন'ভৰ সমান প্ৰাইজৰ ল্যাপটপতো দুটা USB দিয়ে। এইটো এটা বহুত ভাল কথা HP, কাৰণ কেলৈ তিনিটা USB দৰকাৰ হয়। দুটাই আজিকালি ৱায়াৰলেছ মাউচ কিবোৰ্ড আছে, তাৰ কাৰণে এটা এডাপ্টাৰ লাগি থাকে।
বহুত কিছু প্ৰিণ্টাৰ লাগি থাকে আৰু মাউচ এটা লগাবলৈ জেগা নহয় কেতিয়াবা সেইকাৰণে 3টা USB দিলে আপোনাৰ সুবিধা হয় আৰু তলৰ পিনে চাওঁ তলৰ পিনে ইয়াত ডুৱেল স্পিকাৰ হয় এইটো এটা স্পিকাৰ গ্ৰিল আৰু এইটো সাইডে এটা স্পিকাৰ গ্ৰিল মানে ডুৱেল স্পিকাৰ দিছে আৰু এইখন গ্ৰিল আসলতে দিছে আপোনাৰ এয়াৰ সোমাবৰ কাৰণে আৰু ইয়াত মডেল নাম্বাৰ লিখা আছে মই মডেল নাম্বাৰ অলপ ওচৰৰ পৰা দেখাইছোঁ এইটো মডেল নাম্বাৰ সিৰিয়েল নাম্বাৰ এনেকৈ লিখা থাকে লেপটপটো এতিয়া মই অন কৰিছোঁ অন কৰিব ল'ম এইটো আসলতে ৱেব কেমটো HD ৱেব বহুত বেছি হাইফাই ৱেব কেম নহয় কিন্তু ভালেই ৱেব কেম সব মই এবাৰ ওচৰৰ পৰা দেখাইছোঁ নাই এইটো মই ফটো মাৰি দেখাম আপোনালোকক আৰু এইখন কিবোৰ্ড আছে নামপেড লগত থকা কিবোৰ্ড হ'লে বহুতখিনি সুবিধা হয় যিবোৰ মানুহে অনলি নাম্বাৰিং বেছিকৈ ইউজ হয় সেইবোৰ মানুহৰ কাৰণে নামপেড থাকিলে বহুত সুবিধা হয় আৰু এতিয়া নতুনকৈ যিবোৰ লেপটপ আহিছে সবতে টাচপেডখন ডাঙৰ দিছে সেইকাৰণে এইখন টাচপেডো ডাঙৰে দিছে কম টকা হ'লেও 20-25 হাজাৰ টকা হ'লেও ইয়াত ডাঙৰ টাচপেড দিছে এইটো ভাল কথা আৰু ইয়াত ফিজিকেল বুটাম আছে চাওক অফ অন কৰিবলৈ ফিজিকেল বুটাম থাকিলে মই আগতেও কৈ আহিছোঁ আগৰবোৰ ভিডিঅ'ত যে ফিজিকেল বুটাম অফ অন কৰা চুইচটো থাকিলে ভাল আৰু আপোনাৰ প্ৰায়খিনি ভালেই ইয়াত E2 প্ৰচেছৰ দিছে যোনটো AMD প্ৰচেছৰ বহুত স্পীডো নহয় বহুত শ্ল' নহয় কিন্তু আজিকালি যিবোৰ প্ৰচেছৰ ওলাইছে যিবোৰ এইবোৰ কম হ'লেও E2 হ'লেও ধুনীয়াকৈ উইণ্ডোজ 10 ৰান কৰিব পাৰে আৰু এখন 15.6 LED দিছে যোনখন HD স্ক্ৰীন আৰু ইয়াত আপোনাৰ লগতে পাব ব্লুটুথ ৱাইফাই কাৰ্ড ৰিডাৰ DVD ৰাইটাৰ এই গোটেইখিনিয়ে আপুনি লগত পাব কোনো সমস্যা নাপাব যে মই কিবা এটা কাম কৰিব পৰা নাই মই দামী লেপটপ ল'ব লাগিছিলে তেনেকুৱা অনুভৱ নহ'ব আপোনাৰ গোটেইখিনি কামেই কৰিব পাৰিব ইণ্টাৰনেট ধুনীয়াকৈ চলিব আৰু ফটোশ্বপৰ পৰা ৱৰ্ড এক্সেলৰ পৰা আদি কৰি গোটেইখিনি কামেই চলিব লেংগুৱেজ C লেংগুৱেজ ভিজুৱেল বেচিক্স এইবোৰতো সৰু বেছি ডাঙৰ ছফ্টৱেৰ নহয় মানুহে ভাবে বহুত ডাঙৰ ছফ্টৱেৰ হয় বুলি তেনেকুৱা ইমান ডাঙৰ ছফ্টৱেৰ নহয় এইবোৰ লেপটপত সেইবোৰ ছফ্টৱেৰ আৰামছে চলে আৰু আপোনাৰ স্কুলৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো এইটো বহুত আপোনাৰ ইউজ কৰিব পাৰিব নৰ্মেল ইউজৰ কাৰণে কোনো প্ৰব্লেম নাপাব যিবোৰ গেম খেলিবলৈ ডাঙৰ গেম খেলিবলৈ দৰকাৰ ল'ৰা আছে যে গেম খেলে এইবোৰৰ কাৰণে এইটো নহয় পিছে এইবোৰ নৰ্মেল ইউজৰ কাৰণে ইণ্টাৰনেট ব্ৰাউজিং কৰিব আৰু প্ৰেজেণ্টেশ্যন বনাব ৱৰ্ড এক্সেল পাৱাৰ পইণ্ট ইউজ কৰিব ফটোশ্বপ Corel Draw এইবোৰ ইউজ কৰিবৰ কাৰণে এইটো লেপটপ সাফিচিয়েণ্ট আপোনাৰ কাৰণে আৰু মই ভাবোঁ যে এই লেপটপটো ব্লেক কালাৰত আৰু ভাল লাগিছে আৰু HP লোগো ইয়াত আৰু চাইনি কালাৰ এটা দিছে ব্লেক কালাৰে হয় যদিও ভাল লাগিছে আৰু বিশেষ আৰু একো নাই লেণ্ড পোৰ্ট ইয়াত লগত দি দিছে এইবোৰ লেপটপ স্লিম হোৱা কাৰণে কিছুমান আজিকালি নতুন লেপটপবোৰ এনেকুৱা স্লিম দিয়াৰ কাৰণে লেণ্ড পোৰ্টো উঠাই দিছে লেণ্ড পোৰ্ট যদি নাই আপুনি আপোনাৰ USB কনভাৰ্টাৰ লেণ্ড পোৰ্ট ল'ব লাগিব কিন্তু এইটো লেণ্ড পোৰ্ট ইয়াত লগতে দিছে এইটো খুবেই ভাল লেণ্ড পোৰ্ট থাকিলে কি হয় প্ৰিণ্টাৰ আপুনি শ্বেয়াৰিং কৰিব হ'লে লেনৰ যোগেদি লেন লগাব পাৰিব বৰ্ড বেণ্ড ইউজ কৰিব হ'লে লেনৰ দ্বাৰা যদি আপুনি নেট ইউজ কৰে এই কেবুলডাল ইয়াত লাগিব লেন কেবুল এইবোৰ বহুতো সুবিধা আছে এইবোৰ লেপটপত আৰু ইয়াত কি হয় ৰিমুভেবল বেটাৰী দিছে কেতিয়াবা যদি বাই চান্স আপোনাৰ কম্পিউটাৰটো হেং হয় কিবা হয় তেতিয়া আপুনি বেটাৰীটো খুলিও চুইচ অফ অন কৰিব পাৰিব এইটো অন কৰিব নোৱাৰে অফ কৰিব পাৰিব আৰু যদি কেনেবাকৈ বেয়া হয় এইটো যদি আপুনি বদলি কৰিবলৈ যায় নিজে আপুনি খুলি মেলি এইটো আঁতৰাই দিব আৰু নতুন এটা লগাই ল'ব পাৰিব এইটো কাৰণে সুবিধা হয় নন ৰিমুভেবল বেটাৰী হ'লে আপোনাৰ নিজেই লেপটপটো খুলি আপুনি ভিতৰৰ পৰা বেটাৰীটো বদলি কৰি ল'ব নোৱাৰিবও পাৰে সেইকাৰণে দোকানী ওচৰলৈ যাবলগীয়া হয় কিন্তু ৰিমুভেবল বেটাৰী থাকিলে আপোনাৰ সেইটো ক্ষেত্ৰত সুবিধা হয় বাকীখিনিতো ছেম আছে আৰু মই এইবোৰৰ গোটেইবোৰৰ চাৰিও কিনাৰে আপোনাক ফটো মাৰি দিম যাতে অনুভৱ কৰিব পাৰে লেপটপটো কেনেকুৱা হয় যদি HP লেপটপ কিনিবলৈ প্লেনিং আছে বাজেট লেপটপ তেতিয়াহ'লে আপুনি এইটো এবাৰ ট্ৰাই কৰি চাব পাৰে অনলাইনতো আপুনি চাব পাৰে ইয়াৰ বিষয়ে ফ্লিপকাৰ্ট এমেজনত এইবোৰ সব লেপটপৰ বিষয়ে আছে এইটো লেপটপো আছে আপুনি এই লেপটপৰ বিষয়ে ভাল ধৰণে চাওঁ বুলি ক'লেও চাব পাৰে মই ইয়াৰ ফটো মাৰি দিম আৰু ফ্ৰেণ্ডছ মোৰ ভিডিঅ'টোত কিবা কেতিয়াবা থাকি যাব পাৰে কিবা ভুল হৈ যাব পাৰে এইকাৰণে আপোনালোকে মোক মোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কিবা ভুল হৈছে নেকি বা মই কিবা ক'বলগীয়া থাকি গ'ল নেকি বা আৰু যি দিহা পৰামৰ্শ দিয়ে মোক কমেণ্ট বক্সত দিব পাৰে আৰু মোক কিবা সুধিবলগীয়া থাকিলেও কমেণ্ট বক্সত সুধিব আপোনালোকে আৰু মোৰ ভিডিঅ'বোৰ লাইক কৰি দিব যদি আপোনালোকে ভাল পায় আজিলৈ ইমানটোৱেই মই এতিয়া ফটো মাৰি দেখাম আৰু মোৰ চেনেলটো যদি আপুনি ছাবস্ক্ৰাইব কৰি থোৱা নাই ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ এনেকুৱা ধৰণৰ নতুন ভিডিঅ' মই সদায় প্ৰায় আনিয়ে থাকোঁ থেংক ইউ গাইজ